কেবিনেট বৈঠক কৰাৰ সিদ্ধান্তটো কেতিয়াৰ পৰা আছে তিনিচুকীয়াত? এতিয়া মই উত্তৰ লক্ষীমপুৰত কেবিনেট হ'ব বুলি আজিয়ে কৰিলোঁ। এতিয়া কেবিনেট বৈঠকৰ আগদিনাখন যদি বিৰোধীয়ে লক্ষীমপুৰত মিটিং এখন কৰি কয় যে আমাৰ ভয়তহে লক্ষীমপুৰত কেবিনেট আহিছে, তাক মই কেনেকৈ কণ্ট্ৰল কৰিব পাৰিম? এতিয়া মই কৈ দিলোঁ যে জানুৱাৰীত নলবাৰীত কেবিনেট হ'ব। এতিয়া মোৰ নলবাৰীৰ আগদিনাখন যদি তাত বিৰোধীয়ে এখন মিটিং পাতি কৈ দিয়ে যে আমাৰ ভয়তহে কেবিনেট কৰিছে, মই এতিয়া কি কৰিব পাৰোঁ কওক? আৰু বিৰোধী দল সিদিনাখন সফল হ'ব যেতিয়া সোতৰটাৰ পৰিৱৰ্তে তেতিয়া এটা হ'ব। সোতৰ শব্দ বুলি কৈ দিয়াৰ লগে লগে গণ্ডগোল নহয় জানো, যে চৈধ্যটা লোকসভা আহিছে, পাৰ্টি সোতৰটা। গতিকে তেওঁলোকে যোনদিনাখন মিটিং এখন কৰি ক'ব যে আজিৰ পৰা সোতৰটা দল, আমি এটা হৈ গ'লো, সংবিধান এজন, নেতা এজন, তেতিয়া অলপ চব ভয় খাব পাৰোঁ। কিন্তু সোতৰ বুলি কৈ দিয়াৰ লগে লগেতো ভয়টো ভাঙিয়ে গ'ল। আপুনি যদি কয় স্কুলৰ মাষ্টৰজন আহিছে চেকনী লৈ, বাচ্চাই ভয় খাব। যদি আপুনি ক'ব মাষ্টৰজন আহিছে লজেন্স লৈ পেলাই, ক'ৰ পৰা ভয় খাব? গতিকে আমাক ভয় খুৱাবৰ কাৰণে প্ৰথম কৰিব লাগিব সোতৰটাটো এক হ'ব লাগিব, তেতিয়াহে অলপ চলপ ভয় খাম। চাওক, কেবিনেট বৈঠক কৰাৰ সিদ্ধান্তটো কেতিয়াৰ পৰা আছে তিনিচুকীয়াত? এতিয়া মই উত্তৰ লক্ষীমপুৰত কেবিনেট হ'ব বুলি আজিয়ে কৰিলোঁ। এতিয়া কেবিনেট বৈঠকৰ আগদিনাখন যদি বিৰোধীয়ে লক্ষীমপুৰত মিটিং এখন কৰি কয় যে আমাৰ ভয়তহে লক্ষীমপুৰত কেবিনেট আহিছে, তাক মই কেনেকৈ কণ্ট্ৰল কৰিব পাৰিম? এতিয়া মই কৈ দিলোঁ যে জানুৱাৰীত নলবাৰীত কেবিনেট হ'ব। এতিয়া মোৰ নলবাৰীৰ আগদিনাখন যদি তাত বিৰোধীয়ে এখন মিটিং পাতি কৈ দিয়ে যে আমাৰ ভয়তহে কেবিনেট কৰিছে, মই এতিয়া কি কৰিব পাৰোঁ কওক? আৰু বিৰোধী দল সিদিনাখন সফল হ'ব যেতিয়া সোতৰটাৰ পৰিৱৰ্তে তেতিয়া এটা হ'ব। সোতৰ শব্দ বুলি কৈ দিয়াৰ লগে লগে গণ্ডগোল নহয় জানো, যে চৈধ্যটা লোকসভা আহিছে, পাৰ্টি সোতৰটা। গতিকে তেওঁলোকে যোনদিনাখন মিটিং এখন কৰি ক'ব যে আজিৰ পৰা সোতৰটা দল, আমি এটা হৈ গ'লো, সংবিধান এজন, নেতা এজন, তেতিয়া অলপ চব ভয় খাব পাৰোঁ। কিন্তু সোতৰ বুলি কৈ দিয়াৰ লগে লগেতো ভয়টো ভাঙিয়ে গ'ল। আপুনি যদি কয় স্কুলৰ মাষ্টৰজন আহিছে চেকনী লৈ, বাচ্চাই ভয় খাব। যদি আপুনি ক'ব মাষ্টৰজন আহিছে লজেন্স লৈ পেলাই, ক'ৰ পৰা ভয় খাব? গতিকে আমাক ভয় খুৱাবৰ কাৰণে প্ৰথম কৰিব লাগিব সোতৰটাটো এক হ'ব লাগিব, তেতিয়াহে অলপ চলপ ভয় খাম।